মৃত্যুৰ সৈতে যুঁজি জীৱনৰ জয়গান গোৱা এগৰাকী জাপানী চুইমাৰৰ জীৱনগাথা। প্ৰকৃততে মানুহৰ বাবে অসাধ্য একো নাই, এই কথাকে প্ৰমাণ কৰি এগৰাকী খেলুৱৈয়ে কেৱল মৃত্যুক জয় কৰাই নহয়, আজি তেওঁ হৈ পৰিছে প্ৰেৰণাৰ প্ৰতীক। দৃঢ় সংকল্প, প্ৰচণ্ড মনোবল, সাহস আৰু পৰিশ্ৰমৰ দ্বাৰা যে জীৱনৰ কঠোৰতম বাধা আৰু সমস্যাক মানুহে জয় কৰিব পাৰে তাকেই প্ৰমাণ কৰি দেখুৱালে জাপানৰ এগৰাকী খেলুৱৈয়ে। নাম তেওঁৰ ৰিকাকো ইকী। ইকীয়ে মাত্ৰ 3 বছৰ বয়সৰ পৰাই চুইমিং পুলত সাঁতুৰিবলৈ আৰম্ভ কৰিছিল। মাত্ৰ 5 বছৰ বয়সতে ফ্ৰী ষ্টাইল, বেক ষ্ট্ৰক, বাটাৰফ্লাই আৰু ব্ৰেক ষ্ট্ৰক এই 4টা ষ্টাইলতে 50 মিটাৰত পাৰ্গত হৈ উঠিছিল তেওঁ। 2014 চনৰ মাৰ্চ মাহত অনুষ্ঠিত জেউচি স্প্ৰিং চুইম মিটত ইকীয়ে 50 মিটাৰ আৰু 100 মিটাৰ ফ্ৰী ষ্টাইল ইভেণ্টত স্বৰ্ণ পদক আৰু 50 মিটাৰ বাটাৰফ্লাই ইভেণ্টত স্বৰ্ণ পদক অৰ্জন কৰি জুনিয়ৰ হাইস্কুল অভিলেখ কৰিবলৈ সক্ষম হৈছিল। 2014 চনত টকিঅ'ত অনুষ্ঠিত বিশ্বকাপ চুইমিঙত এইগৰাকী জলপৰীয়ে জাপানৰ হৈ পোনপ্ৰথমবাৰৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অংশগ্ৰহণ কৰিছিল। ইকীৰ অলিম্পিক অভিষেক ঘটিছিল 2016 চনৰ ৰিঅ' অলিম্পিকত, য'ত তেওঁ 7টা ভিন্ন ইভেণ্টত অংশগ্ৰহণ কৰাৰ বাবে যোগ্যতা অৰ্জন কৰিছিল। 2017 চনত অনুষ্ঠিত 93 সংখ্যক জাপান চুইমত ইকীয়ে 5টা স্বৰ্ণ পদক অৰ্জন কৰি পূৰ্বৰ অভিলেখ ভংগ কৰিছিল। পৰৱৰ্তী সময়ত 94 সংখ্যক জাপান চুইমত 4টা ইভেণ্টত ইকীয়ে 6টা জাপানীজ অভিলেখ ভংগ কৰিছিল। 2017 চনত বিশ্ব জুনিয়ৰ চেম্পিয়নশ্বিপত তেওঁ শ্ৰেষ্ঠ মহিলা সাঁতোৰবিদৰ খিতাপ দখল কৰে। 2018 চনৰ এছিয়ান গেমছত ইকীয়ে 6টা স্বৰ্ণ পদক আৰু 2টা ৰূপৰ পদক অৰ্জনেৰে জাপানৰ সৰ্বকালৰ অভিলেখ ভংগ কৰা প্ৰথমগৰাকী সন্তানবিদৰ সন্মান অৰ্জন কৰে। কিন্তু হঠাৎ যেন কালধুমুহা নামি আহিল ইকীৰ জীৱনলৈ। 2020 চনত টকিঅ' অলিম্পিকত স্বৰ্ণ পদক অৰ্জনৰ বাবে দেখা সপোন যেন নিমিষতে মৰহি গ'ল। 2019 চনত অষ্ট্ৰেলিয়াৰ এক ট্ৰেইনিং কেম্পত হঠাৎ অসুস্থ হৈ পৰে খেলুৱৈগৰাকী। স্বাস্থ্য পৰীক্ষাৰ অন্তত ডাক্তৰে তেওঁৰ দেহত দুৰাৰোগ্য কৰ্কট ৰোগ বা লিউকেমিয়াৰ উপস্থিতিৰ কথা ঘোষণা কৰে। ভৱিষ্যতক লৈ সোণালী সপোন দেখি থকা ইকীৰ যেন এটা ৰাতিৰ ভিতৰতেই সকলো সলনি হৈ গ'ল। ইকী হতাশ হৈ পৰিল। চকুৰ সন্মুখতে জীৱনৰ একমাত্ৰ লক্ষ্য হেৰাই যোৱাৰ উপক্ৰম হ'লে কেনে অনুভৱ হয় সেয়া এগৰাকী খেলুৱৈয়েহে বুজিব পাৰে। ইকীৰ ভাষ্য, এটা সময়ত মই মৃত্যু কামনা কৰিছিলোঁ। মই ভাবিছিলোঁ ইমান বিষ সহ্য কৰি থকাতকৈ মৃত্যুৱেই শ্ৰেয়। কিন্তু এতিয়া সেই কথা ভাবিলে মোৰ অনুশোচনা হয় যে মই এদিন তেনেদৰেও ভাবিছিলোঁ। মোৰ অসুস্থতাৰ পৰা বহুখিনি শিকিব পাৰিছোঁ। এতিয়া জানো যে মই ক'ত থিয় হৈ আছোঁ, মই মোৰ জীৱনটো কেনেকৈ জীয়াম। এয়া হ'ব মোৰ জীৱনৰ এটা বৃহৎ পৰিঘটনা। মানসিকভাৱে কিমান শক্তিশালী হ'লে এনে দুৰাৰোগ্য ৰোগত আক্ৰান্ত ব্যক্তি এগৰাকীয়ে এনেদৰে ভাবিব পাৰে। ইকীৰ মতে একমাত্ৰ আশাই আমাক আগুৱাই যাবলৈ প্ৰেৰণা যোগায়। লাগিলে এই ৰাস্তা যিমানেই কঠিন নহওক কিয়, সেয়েহে ইকীয়ে কেতিয়াও আশা এৰি দিয়া নাছিল। মৃত্যুৰ সৈতে যুঁজি যুঁজি এটা সময়ত তেওঁ সুস্থ হৈ ঘৰলৈ উভতিল যদিও শাৰীৰিকভাৱে অতি দুৰ্বল হৈ পৰিল। ওজন হ্ৰাস পালে 15 কেজিলৈ। তথাপি ইকী মানসিকভাৱে দুৰ্বল হোৱা নাছিল। পুনৰ দুগুণ উৎসাহেৰে অনুশীলন আৰম্ভ কৰিলে। 2024ত পেৰিছত হ'ব লগা অলিম্পিকত পদক আজুৰি আনিবৰ বাবে সেই সময়তেই ইকীৰ বাবে আহিল এটা ভাল খবৰ। 2020ত টকিঅ'ত হ'ব লগা অলিম্পিক গেমছ কভিডৰ বাবে 2021লৈ পিছুৱাই দিয়া হৈছে আৰু 2021ৰ টকিঅ' অলিম্পিকত 200 মিটাৰ ফ্ৰী ষ্টাইল ৰিলে টীমলৈ ইকীয়ে যোগ্যতা অৰ্জন কৰিছে। ইয়াৰ লগে লগে ইকীয়ে অলিম্পিকত জাপানীজ ৰেকৰ্ড গঢ়িবলৈ সক্ষম হ'ল। ইকীৰ ভাষাত, মই নাজানো এয়া মোৰ জাপানীজ ৰেকৰ্ড নে বিশ্ব ৰেকৰ্ড, মই মাথো মোৰ হৃদয়ৰ পৰা অনুভৱ কৰিব পাৰিছোঁ যে মই এগৰাকী সুখী চুইমাৰ। অতি কম বয়সতেই ইকীয়ে জীৱনৰ বহুখিনি অভিজ্ঞতা অৰ্জন কৰিলে। তেওঁ বুজি উঠিলে জীৱনত একোৱেই স্থায়ী নহয়।
যদি কিবা স্থায়ী হয় ৰয়, সেয়া মানুহৰ কৰ্মৰাজি, সমাজ জীৱনলৈ তেওঁৰ অৱদানখিনি। ইকীৰ সংগ্ৰামী জীৱনগাথা সমগ্ৰ বিশ্ববাসীৰ বাবে প্ৰেৰণা হৈ ৰ'ব, যাৰ খেলৰ প্ৰতি থকা অগাধ ভালপোৱাই মৃত্যুকো কৰিব পাৰে জয়। জাপানৰ এইগৰাকী স্বৰ্ণকন্যালৈ হেজাৰ অভিনন্দন। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।